সকলকে স্বাগতম জানাইছো অইন এটা ভিডিওলৈ সকলকে স্বাগতম জানাইছো আজিৰ ভিডিওটোত মই মুদ্ৰা মানে কি কম মুদ্ৰা কাক বুলে আৰু মুদ্ৰাৰ কেতবোৰ বৈশিষ্ট্য মুদ্ৰাৰ কেতবোৰ কেৰেক্টাৰিষ্টিক্স কেৰেক্টাৰিষ্টিক্স অফ মানি এণ্ড হোৱাট ইজ মানি হোৱাট ইজ মানি সো হোৱাট ইজ মানি বেছিকেলি মানি মুদ্ৰা মানে কি সো জিওফ্ৰি ক্ৰাউথাৰৰ মতে আসলতে মুদ্রা মানে কি মুদ্রা মানে এনেকুৱা এটা দ্রব্য মই আগৰ ভিডিওটো কৈছো এনেকুৱা এটা দ্রব্য যিবিলাক সকলোৱে গ্ৰহণ কৰে যত বিশ্বাস থাকে সেই মুদ্রা আসলতে প্ৰচলনৰ ক্ষেত্ৰত যি মাধ্যম হিচাপে কাম কৰে আৰু যত বিশ্বাস থাকে সেই মুদ্রা ঘৰুৱা ভাষাত যে যিবিলাক মাধ্যম মানে প্ৰচল বিনিময়ৰ মাধ্যম যত মানুহৰ বিশ্বাসটো থাকে গতিকে জিওফ্ৰি ক্ৰাউথাৰ নামৰ এজন অৰ্থনীতিবিদে জিওফ্ৰি ক্ৰাউথাৰ জিওফ্ৰি ক্ৰাউথাৰে কি কৈছিল যে মুদ্রা হল বিনিময়ের মাধ্যম যাক সকলোৱে গ্রহণ করে আর যি নির্দিষ্ট সময়ত মূল্যর ভান্ডার আর মূল্যর মাপকাঠি হিসাবে কাম করে সো স্ট্যান্ডার্ড অফ ভ্যালু আর কি স্ট্যান্ডার্ড অফ ভ্যালু হিসাবে কাম করে আর স্টোর অফ ভ্যালু হিসাবে কাম করে উইথ রেসপেক্ট টু হোয়াট মিডিয়াম অফ এক্সচেঞ্জ মিডিয়াম অফ এক্সচেঞ্জ হওয়ার উপরেও কি করব লাগবে যিয়ে স্টোর অফ ভ্যালু হিসাবে কাম করে আর কি কাম করে স্ট্যান্ডার্ড অফ মিজার মানে মিজার অফ ভ্যালু সরি মিজার অফ ভ্যালু সো একর্ডিং টু জিওফ্ৰি ক্ৰাউথাৰ মই ক'লো যে মুদ্ৰা হ'ল বিনিময়ৰ মাধ্যম যাক সৰ্বসাধাৰণে গ্ৰহণ কৰে আৰু যি নিৰ্দিষ্ট সময়ত মূল্যৰ ভাণ্ডাৰ আৰু মূল্যৰ মাপকাঠি হিচাপে কাম কৰে তাকে মুদ্ৰা বুলি কোৱা হয় গতিকে মুদ্ৰা মানে কি বুজি পালো তাৰপিছত আৰু এজন অৰ্থনীতিবিদ আছিল অৰ্থনীতিবিদ এফ এ ৱাকাৰে কি কৈছিল যে মুদ্ৰাই যি কাৰ্য কৰে তাকে মুদ্ৰা বুলি কোৱা হয় মানি ইজ দেট হোৱাট মানি ডাজ গতিকে মুদ্রাই যি কার্য করে তাকে মুদ্রা বলে কোয়া হয় শুনাত অল্প বেলেগ যেন লাগিলেও কথাটো কিন্তু বুঝি পাইছা কি জানি যে এই চক পেন্সিল পাতো মুদ্রা হয়ে যাব পারে যদি মই সাপোজ তোমার ঘরত কিবা এটা দ্রব্য আছে মই চক পেন্সিল পাত দিলো যে নেক্সট দিনা মই অন্য এটা দ্রব্য দি চক পেন্সিল পাত লৈ যাম তার মানে কি মধ্যস্থতাকারীর কাম করিল তার মানে কি ইও কেতিয়াবা কি হব পারে মুদ্রা হব পারে তার মানে কি ই কার কাম করিল মুদ্রার কাম করিল কিয় মুদ্রার কাম করিল হোয়াট ইজ মানি মানি ইজ এ মিডিয়াম অফ এক্সচেঞ্জ গতিকে মিডিয়াম অফ এক্সচেঞ্জৰ কাম কৰিল মই কিবা এটা দ্ৰব্য ললো লৈ এইটো দিলো আৰু মই কিবা এটা দ্ৰব্য দিলো দি এইটো ললো তাৰ মানে কি মধ্যস্থতাকাৰীৰ কাম কৰাৰ কাৰণে ইয়াক কি বুলি কলো মই মুদ্ৰা হিচাপে বিবেচনা কৰা হল যেনেকে মই আগৰ ভিডিঅটোত চকলেটৰ কথা কৈছিলো আৰু ষ্টিকাৰ মুদ্ৰাৰ কথা কৈছিলো সো এফ এ ৱাকাৰৰ কেতিয়াবা পৰীক্ষাত আহে পৰীক্ষাত এখেতৰ উক্তিটো এফ এ ৱাকাৰৰ যিটো ষ্টেটমেণ্ট সেই ষ্টেটমেণ্টটোক কেতিয়াবা লং কুৱেশ্যন কৰি দিয়ে সো লং কুৱেশ্যন কৰি এনেকে দিব যে মুদ্ৰাই যি কাৰ্য কৰে তাকে মুদ্ৰা বুলি কোৱা হয় মুদ্ৰাই যি কাৰ্য কৰে সেয়াই মুদ্ৰা ব্যাখ্যা কৰা সেনেকে দিলে ছিক্স মাৰ্কছত আহিব মই পিছত এইটো বুজাই দিম যেতিয়া মই মুদ্ৰাৰ কাৰ্যাৱলীখিনি এক্টিভিটিজ অফ মানি কম তেতিয়া তোমালোকক এই গোটেইখিনি কথা বুজাই দিম সো আজি মই কেৰেক্টাৰিষ্টিকখিনি কৈছো সো হোৱাট আৰ দা ডিফাৰেণ্ট কেৰেক্টাৰিষ্টিকছ অফ মানি দি ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিকছ ইজ হোৱাট জেনেৰেল একচেপ্টেবিলিটি ফাৰ্ষ্ট কেৰেক্টাৰিষ্টিকছটো হৈছে কি সাৰ্বজনীন গ্ৰহণযোগ্যতা অর্থাৎ সার্বজনীন গ্রহণযোগ্যতা থাকিব লাগিব মই আগতে কৈছিলো যে সর্বসাধারণে ইয়াক গ্রহণ কৰিব পৰা ধৰণৰ হব লাগিব সার্বজনীন গ্রহণযোগ্যতা যিবিলাক মুদ্রাৰ যিবিলাক দ্রব্যৰ ক্ষেত্ৰত নাথাকে সেইবিলাক কোনো দিনো কি হব নোৱাৰে মুদ্রা হব নোৱাৰে জেনেৰেল একচেপ্টেবিলিটি ইজ দা ফার্স্ট কেৰেক্টাৰিষ্টিকছ অফ মানি সো দি ফার্স্ট কেৰেক্টাৰিষ্টিকছ সার্বজনীন গ্রহণযোগ্যতা অর্থাৎ তোমাক মই যিটো দ্রব্য মুদ্রা হিচাপে দিছো বিনিময়ৰ মাধ্যম হিচাপে দিছো সেইটো সাৰ্বজনীন গ্ৰহণযোগ্যতা থাকিব লাগিব মই আগৰটো ভিডিঅত কৈছিলো যে ঠেলা চলোৱা এজন দিন হাজিৰা কৰা লোক সেই লোকজনক যদি চেক এখন নিওঁ তেখেতে কিন্তু গ্ৰহণ নকৰে গতিকে চেকখনক সেইকাৰণে কিছু প্ৰকাৰে মুদ্ৰা হিচাপে বিবেচনা কৰা নহয় কিয়নো তাত সাৰ্বজনীন গ্ৰহণযোগ্যতা নাই চ' ইয়াৰ পিছত ইয়াৰ অন্য এটা বৈশিষ্ট্য হৈছে কি ইয়াৰ অন্য এটা বৈশিষ্ট্য হৈছে কি ইয়াক সহজে চিনিব পৰা ধৰণৰ হ'ব লাগিব ইয়াক সহজে চিনিব পৰা ধৰণৰ হ'ব লাগিব মানে একেবাৰে সহজ কথা চাপোজ মোৰ নিজৰ মা মাদাৰ কোনো ধৰণৰ আখৰ চিনি নাপায় কিন্তু পইচাখন চালে বুজি পায় যে এইখন 10 টকীয়া এইখন 20 টকীয়া এইখন 500 টকীয়া কিয়নো তাৰ নিৰ্দিষ্ট শ্বেপ থাকে নিৰ্দিষ্ট আৰ্হি থাকে সেই আৰ্হিটো এদিন দেখিলে চিনি পায় যে এইখন 500 টকীয়া এইখন আচল এইখন নকল ইয়াক সহজে চিনিব পৰা ধৰণৰ হ'ব লাগে সো অন্ধ মানুহেও তোমালোকে গম পাইছা অলপ অলপ দেখা পায় কিন্তু মনিব নোৱাৰে ভালকে কিন্তু হাতেৰে এনেকে চুই চাই ক'ব পাৰে যে এইটো 2 টকীয়া এইটো 5 টকীয়া কিয়নো মুদ্ৰাৰ নিৰ্দিষ্ট শ্বেপ থাকে ইয়াক নিৰ্দিষ্ট আৰ্হিত প্ৰস্তুত কৰা হয় এইটো তাৰ বৈশিষ্ট্য প্ৰস্তুত কৰিব লাগিবই কিয়নো প্ৰস্তুত কৰাটো তাৰ ধৰ্ম
ধর্মৰ কাৰণে সেই ধর্মটো হৈছে কি ইয়া সহজে চিনিব পাৰি চিনিব পৰা সহজে চিনিব পাৰিব লাগিব সহজে চিনিব পাৰি তাৰ পিছত নাম্বার নেক্সট নেক্সট হ'ব কি যে বিভাজ্যতা ডিভিজিবিলিটি বিভাজ্যতা বিভাজ্যতা ডিভিজিবল ডিভিজিবল মানে কি সাপোজ 500 টকা এখন হৰু হৰু অংকত ভাগ কৰা ধৰণৰ হ'ব লাগিব অৰ্থাৎ মুদ্রা হৰু হৰু অংকত ভাগ কৰিব পাৰি জানে 5 টকা এটাক আমি 1 টকা 5 টা কইনলৈ ৰূপান্তৰ কৰিব পাৰো 10 টকা এটাক মই কি কৰিব পাৰিম 10 টকা এটা দুটা 5 টকা কৰিব পাৰিম কিন্তু বিনিময় প্ৰথাত এটা গৰু দুই ভাগ কৰিব পৰা হোৱা নাছিল বিনিময় প্ৰথাত এটা গৰু দুভাগ কৰিব পৰা হোৱা নাছিল কিন্তু মুদ্রাৰ ক্ষেত্ৰত হৈ সম্ভৱ হৈছে এই কাৰণে মুদ্রা কি মুদ্রাৰ বিভাজ্যতা গুণ থকা বুলি কোৱা হয় তাৰছত মুদ্রা হৈছে কি মুদ্রাৰ আন এটা বৈশিষ্ট্য বুলি ক'ব পাৰি বৈশিষ্ট্য বা ইয়াৰ ধর্ম ধর্ম বা বৈশিষ্ট্য একে সো এটা বৈশিষ্ট্য হৈছে কি মুদ্রাটো হৈছে কি মানি ইজ এ লিকুইড লিকুইড এসেট দ্যাট ইজ মুদ্রাক তুমি জি আকৃতিতে থোৱা হৈ আকৃতি ল'ব পাৰে জেনে মই যদি ভাবো মোৰ হাতত সাপোজ 10000 ৰুপিস আছে 10000 আছে এই 10000 এর যদি মই এটা টিভি সেট কিনি লওঁ তার মানে কি মুদ্রাটো টিভি সেটৰ আকৃতি ল'লে মই যদি 10000 এর ধান 10 বস্তা কিনি থৈ দিও এই ধানৰ আকৃতি ল'লে অর্থাৎ লিকুইড পদার্থ বিলাকে লিকুইড জুলিয়া পদার্থ বিলাকে যেনেকুৱা শেপ লয় মুদ্রা তেনেকুৱা শেপ ল'ব পাৰে যদি তাক তুমি ভালদৰে ব্যৱহাৰ কৰা গতিকে তাৰ পিছত ইয়াৰ কেতবোৰ বৈশিষ্ট্য আছে যে মুদ্রাৰ তৰলতা গুণটো ক'লো যে মুদ্রা কি কৰিব পাৰি এঠাইৰ পৰা আন ঠাইলৈ সহজে কঢ়িয়াই নিব পাৰি কিন্তু বিনিময় প্ৰথাৰ এটো অসুবিধা আছিল গতিকে মুদ্রাৰ বৈশিষ্ট্য বিনিময় প্ৰথাৰ মুদ্রাৰ বৈশিষ্ট্য কেতা তোমালোকে গম পালা বিনিময় প্ৰথাৰ কেতবোৰ অসুবিধা দূৰ কৰি মুদ্রা মুদ্রা হিচাপে বিবেচনা কৰা হৈছিল তাৰপিছত মূল্যৰ স্থিৰতা অৰ্থাৎ ইয়াক কি কৰিব পাৰি ষ্টেণ্ডাৰ্ড অফ ভেলু বুলি ষ্টেণ্ডাৰ্ড অফ ভেলু তাৰমানে এইটো মেজাৰমেণ্ট অফ ভেলু বুলি ক'ব পাৰি মূল্যৰ মাপকাঠি বুলি ক'ব পাৰি মুদ্রাক কি কৰিব পাৰি ইয়াৰ পিছতটো হৈছে কি ষ্টেণ্ডাৰ্ড অফ ভেলু তাৰমানে এইটো এটা ষ্টেণ্ডাৰ্ড মাপ ষ্টেণ্ডাৰ্ড অফ ভেলু মানে কি যেনে আমি যেতিয়া বজাৰত যাওঁ বজাৰত গলে গম পাওঁ যে বিলাহীৰ দাম যেনেকুৱা পিঁয়াজৰ দাম তেনেকুৱা নহয় গতিকে তাৰ মানে কি সেইটো গম পালো কেনেকে যে বিলাহীৰ দাম যদি তুমি কোৱা বিলাহীৰ দাম 50 টকা কিলো তেতিয়া যদি পিঁয়াজৰ দাম তুমি 150 টকা কিলো বা 100 টকা কিলো বুলি কোৱা তাৰ মানে আমি গম পাম যে পিঁয়াজ ভেলুৱেবল কাতকে বিলাহীতকে অৰ্থাৎ বিলাহীৰ মূল্যতকে পিঁয়াজৰ মূল্যটো বেছি সেইটো ক'ব পাৰিলো কিহৰ কাৰণে কেৱল মাত্ৰ মুদ্ৰাৰ কাৰণে মুদ্ৰা অবিহনে আমি কেতিয়াও ক'ব নোৱাৰিলো হয় যে মই তোমাক সাপোজ মই তোমাক 500 টকা এখন দিব আছো তুমি সেইটো 10 বছৰ পাছতো ক'ব পাৰা যে ছাৰে মোক 500 বা আপুনি মোক 500 টকা দিব আছে সেইটো কথা তুমি মোক পিছত ক'ব পাৰিবা কিহৰ আৰ্হিত মুদ্ৰাৰ আৰ্হিত ক'ব পাৰিবা মুদ্ৰাৰ জৰিয়তে তাক ক'ব পৰাটো সম্ভৱ গতিকে এইকেইটাই মূলত মুদ্ৰাৰ বৈশিষ্ট্য আৰু এই মুদ্ৰাৰ বৈশিষ্ট্য কেইটাৰ জৰিয়তে তোমালোকে গম পাইছা যে মুদ্ৰাৰ গোটেইকেইটা বৈশিষ্ট্যই কি কৰিছে বিনিময় প্ৰথাৰ সকলোবোৰ অসুবিধা দূৰ কৰি মুদ্ৰা হিচাপে বৰ্তমান আধুনিক অৰ্থব্যৱস্থাটো মুদ্ৰাই গুরুত্বপূর্ণ ভূমিকা বহন করে আছে গতিকে আধুনিক অর্থব্যবস্থাত মুদ্রার গুরুত্বপূর্ণ ভূমিকা আছে গুরুত্বপূর্ণ ভূমিকা কিয় আছে গুরুত্বপূর্ণ ভূমিকা থাকার মূলতে কি যে আধুনিক অর্থব্যবস্থা হয়েছে গ্লোবেলাইজড টোটালি গ্লোবেলাইজড এলপিজি দ্যাট ইজ লিবারাইজেশন প্রাইভেটাইজেশন গ্লোবেলাইজেশন অল আর এভেলেবল ইন গ্লোবেলাইজড ওয়ার্ল্ড রাইট আর এই গ্লোবেলাইজড ওয়ার্ল্ডত কি হয়েছে এই বিশ্বায়নের যুগত কি হয়েছে এই মুদ্রাই গুরুত্বপূর্ণ ভূমিকা বহন করে আছে এখিনি কই মুদ্রার বৈশিষ্ট্যখিনি কই আজির মই ভিডিওটো সমাপ্ত করলো ধন্যবাদ।